দেখা পাইছে এপ্লিকেশনটো 27.53 টকা আছে। এতিয়া মই ইয়াৰ পৰা উইড্ৰ কৰিম, চাওক উইড্ৰ কৰি দিয়াৰ লগে লগে ডাইৰেক্ট আপোনাৰ 27 টকা মোৰ একাউণ্টত এড হৈ গ'ল। এয়া দেখা পাইছে আপোনালোকে পে'টিএম ৱালেটত মোৰ 27 টকা এড হৈ গ'ল। গতিকে এনেধৰণৰ আৰ্নিং ৰিলেটেড ভিডিঅ'সমূহ চাই থাকিবলৈ এন এল টিপছ ইউটিউব চেনেলটো এবাৰ ছাবস্ক্ৰাইব কৰিব, লগতে বেল আইকনটো প্ৰেছ কৰিব যদিহে আপোনালোকে নতুন, আৰু লগতে লাইক এটা এইকাৰণে কৰি দিব এনেধৰণৰ ভিডিঅ'সমূহ বনাই থাকিবলৈ, তেতিয়াহে মই আগ্ৰহী হ'ম। এতিয়া চাওক নেক্সট আহিলে এতিয়া এপ্লিকেশ্যনটোৰ বিষয়ে ক'বলৈ গৈ আছোঁ, যিটো এপ্লিকেশ্যনৰ পৰা আপোনালোকে আকৌ ইনকাম কৰিব পাৰিব। এপ্লিকেশ্যনটোৰ লিংক ডেছক্ৰিপশ্যনত দিয়া আছে, তাত আপোনালোকে গৈ ক্লিক কৰিব। ক্লিক কৰি দিয়াৰ লগে লগে এপ্লিকেশ্যনটো এনেকৈ আহিব, ৰিয়েল কেচ গেম এপ্লিকেশ্যনটো আহিব, আপোনালোকে ডাউনলোড কৰি ল'ব। ডাউনলোড কৰি দিয়াৰ লগে লগে আপোনাৰ ইয়াত একাউণ্ট বনাব নালাগে, চিম্পুল ৱেবছাইট আপোনালোকৰ এপ্লিকেশ্যন, চিম্পুল এপ্লিকেশ্যন আপোনালোকে ইয়াত একাউণ্ট বনাব নালাগে। আহি গ'ল, আপোনালোকে দেখা পাইছে এলাও এলাও কৰি দিব। এলাও কৰি দিয়াৰ লগে লগে আপোনাৰ একাউণ্ট হৈ গ'ল। এতিয়া চাওক আপোনালোকে স্পিন হুইলত ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ স্পিন কৰিব লাগিব, স্পিন কৰিব, ফ্ৰীতে স্পিন কৰি দিয়াৰ লগে লগে 100 কইনছ মোৰ আছিলে আগত, এতিয়া আকৌ স্পিন কৰি দিয়াৰ লগে লগে 100 কইনছ, 200 কইনছ হৈ গ'ল, এড হৈ গ'ল 100 কইনছ। তেনেদৰে স্পিন আছে, স্পিন কৰিব পাৰিব। তাৰপিছত আছে স্কেচ কাৰ্ড, স্কেচ কাৰ্ডত ক্লিক কৰিব, এডভাৰটাইজ আহিব, এডভাৰটাইজটো কাট কৰি দিব, আকৌ স্কেচত ক্লিক কৰিব, লগে লগে আপোনাৰ একাউণ্টত ক্ৰেডিট হৈ গ'ল, দেখা পাইছে 100 কইনছ। এনেদৰে আপোনালোকৰ 100 কইনছো পাব পাৰে, 1000 কইনছলৈকে আপোনালোকে ইয়াত পাই যাব। গতিকে আপোনালোকে ইয়াত স্ক্ৰেচ কৰিব ডেইলি আহি পেলাই। তাৰপিছত এতিয়া আহিলে আপোনালোকে চাওক তলত দেখা পাইছে বোনাছ, বোনাছ অপশ্যনত ক্লিক কৰি দিয়ক। ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ দেখা পাইছে 700 কইনছ মোৰ একাউণ্টত এড হৈ গ'ল, এতিয়া 1200 কইনছ মোৰ হৈ গ'ল, মানে 1300 কইনছে হৈ গ'ল। দেখা পাইছে আপোনালোকে এনেধৰণে আপোনালোকৰ ভিডিঅ'সমূহ পাই থাকিবলৈ এন এল টিপছ ইউটিউব চেনেলটো এবাৰ ছাবস্ক্ৰাইব কৰি দিব, লগতে বেল আইকনটো প্ৰেছ কৰি থব, তেতিয়াহে এনেধৰণৰ ভিডিঅ'সমূহ পাই থাকিব। আজিলৈ ভিডিঅ'টো ইমান আছিলে, ধন্যবাদ।